জাস্ট উলাই আহিলো আমি আৰু এয়া সব ভাইৰ অৱস্থা কান্দি কান্দি বলে মন আছিলে এতিয়া আকৌ কাৰণ ইয়াতে বহুত বেছি বৰষুণ দিছে আৰু আমি এতিয়া গৈ আছো হিল ষ্টেচন হিল ষ্টেচন কোনখন হিল ষ্টেচনত গৈ আছো আপোনালোকক গৈ পাইনে কম তাতে আৰু আৰু এতিয়া ইয়াতে জাষ্ট মনচুন ষ্টাৰ্ট হ'ব মানে বৰষুণ ইয়াতে বহুত বেছি আহে জুলাইৰ পৰা ছেপ্টেম্বৰৰ ভিতৰত চ' এইটো টাইমত অলপ জাষ্ট ষ্টাৰ্ট হৈছে আৰু জাষ্ট ইমানটো বৰষুণ দিছে দি পেলাই গৈছে বেছি দিয়া নাই অলপে দিছে অলপ সময়ৰ কাৰণে চ' এইটো টাইমত যাবলৈ বহুত ভাল হয় তাতে আৰু ইয়াৰ পৰা আমাৰ এৰাউণ্ড 85 কিলোমিটাৰ্ছ হয় য'ত আমি গৈ আছোঁ আৰু তাতে তাতে মানে মনচুনৰ কাৰণে বহুত বেছি ভাল হয় মানে যোনবিলাক চাৰাউণ্ডিংটো হয় পূৰা পাহাৰৰ নিচিনা আমাৰ তাতে মানে অসমৰ নিচিনা কাৰণ ইয়াতেতো অসমৰ নিচিনা পাহাৰ চাহাৰ গছ বন ইমান নাই সেইকাৰণে মানুহবোৰ ইয়াৰ ওচৰতে যায় আৰু তাতে গৈ পেলাই অলপ দিন থাকি মেলি এনজয় কৰি মেলি উইকেণ্ডটো তাৰপিছত আহে হায়াই বোলে কিবা স্কুলত শিকিছে ক'ব হায়াই বোলে পাইছে কোনটো হয় ইয়াতে বহুত কেইখন মুভিজো শ্বুট হৈছে আৰু এটা বহুত ফেমাছ ছঙো আছে এই জেগাখনৰ ওপৰত জলদি জলদি আপোনালোকে কমেণ্ট কৰি ক'ব কোনটো জেগাত আমি কৈ আছোঁ আৰু চবতকৈ ডাঙৰ কথা এইবাৰ আমি 5-star ৰিজৰ্টত গৈ আছোঁ মানে এবাৰ চাওঁ বুলি ভাবিলোঁ কেনেকুৱা হয় ইয়াতে 5-star ৰিজৰ্টত থাকি আৰু এয়া আহি পাই গ'লোঁ আমি ৰিজৰ্ট আৰু এইখন হ'ল ফাৰিয়াস ৰিজৰ্ট লোনাভলা এয়া জাষ্ট দিছে আমাক এয়া ৱেলকাম ড্ৰিংক আৰু এতিয়া আমি গৈ আছোঁ ৰুমলৈ আৰু এইখন আমি বুক কৰিলোঁ মেক মাই ট্ৰিপ দিয়ে কাৰণ মেক মাই ট্ৰিপ এপটো দি বুক কৰিলে অলৰেডি গম পোৱা যায় কি কি ডিটেইলছ আছে মানে গোটেইখিনি হোটেলখনৰ বিষয়ে আগতে গম পোৱা যায় আৰু কোনটো চবতকৈ কম দামত প্ৰাইজত এইটো পাব পাৰি সেইটোও গম পোৱা যায় সেইকাৰণে আমি জেনেৰেলি ক'ৰবাত গ'লে মেক মাই ট্ৰিপ দিয়ে বুক কৰি যাওঁ
কি অর্ডার দিছো? এডিছো তন্দুরি চিকেন আৰু ইয়া ভেজ ফ্রাইড রাইস আৰু ইয়া লগত কি কি দিছে সস, এইটো সয়া সস থাকে আৰু এইটো চিলি ভিনেগাৰ আৰু ইয়াতে কি দিছে এইটো চাটনি দিছে তন্দুরির লগত। সো এটা খাই লো আমি, খাই পেলে মই আপোনালোকক ভালকে এবাৰ ধুনিয়াকে গোটেই রুম টুরটো দিম, তারপরে আমি বাইরে লাই যাম কি কি আছে সাবলে। ইয়া তন্দুরি চিকেন আহিয়ে পুরো ফেভারিট বস্তু পাই গৈছো আর এইটো গ্রিন চাটনি গরম হয়ে আছে আর পুরো একটা স্মোকি ফ্লেভার আছে, এখানে বহুত বেশি ভাল লাগছে। ঠিক আছে দিয়ে খাই লাম আমি। কথা পাতি পাতি কৰি গলে চাগে আৰু এইটো হল শাৱাৰ এৰিয়া আৰু এয়া হৈ গল ইয়াতে ৱাশ মেচিন। ৱাশ মেচিনৰ ইয়াতে যোনবিলাক হেৰি আছে মানে লগোৱা আছে বাথৰুম টাবৰ ফিটিংছবিলাক বহুতেই ধুনীয়া হয় আৰু এয়া ইয়াৰ লগত দিছে কি দিছে চাওঁ মই চোৱাই নাই চাম এতিয়া। এইটো হৈ গ'ল কণ্ডিশ্যনাৰ, শ্বেম্পু, এয়া হ'ল শ্বেম্পু দিছে, তাৰপিছতে এইটো হৈ গ'ল স্কিন লোচন, এইটো কি এইটো হৈ গ'ল বডি ৱাশ আৰু এইটো হ'ল চোপ এডোখৰ আৰু কি দিছে লগত লগত দিছে ইয়াত টুথপেষ্ট, টুথব্ৰাছ কম্পালচৰ কাৰণে আৰু এতিয়া গা ধোৱাৰ আগতে শ্বাৱাৰ কেপ আৰু কি হ'ল শ্বেভিং কিট, শ্বেভিং কিট দিছে আৰু এইখন চাগে ফণি ফণি দিছে মানে এই গোটেইখিনি দি দিছে সিহঁতি যোনবিলাক মানুহে থাকিব আহে সিহঁতে মানে একো আনিব নালাগে, ইয়াতে খালি আহিলে হ'ল। এইখন হ'ল এখন ধুনীয়া স্লাইডিং ডোর আছে বেডরুমলে, আপনি ধুনিয়াকে মেলে টিভি সাই সাই এখানে গা ধুনিয়া পেলে অল্পমান রিল্যাক্স করতে পারে। সো বহুত ভাল লাগছে এই রুমটো। এটা বলক সা রুমটো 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 রুমত অলরেডি হায়া আগতে আহি বহি পেলে মানে যিমান ধুনীয়াকে থৈ দিছিলে বিছনাখন এয়া সব বেয়া করিয়ে দিলে। মই ভাবিলো বেয়া করার আগতে আৰু অলপ বেয়া করার আগতে আপনাদের দেখাই লো। এখন হল বেড কিং সাইজৰ, সাইডে দেখিব লাউঞ্জ য'ত বহি পেলাই আপুনি এনেকৈ ধুনীয়াকৈ ইয়াতে টিভি চাব পাৰে। এইটো চাইডে আছে টিভি আৰু চাইডত ইয়াতে তলত এটা ফ্ৰিজ দিয়া আছে, এইটো দিয়া আছে এটা হট কেটলি আৰু লগতে এয়া কাপ আৰু এয়া কি কি দিয়া আছে এয়া চাওক অথেণ্টিক আছাম চাই, অসমৰ চাইও পাম দেখোন ইয়াতে ট্ৰাই কৰিব লাগিব। আৰু এয়া হ'ল কফি পেকেটছ আৰু এয়া গাখীৰৰ পেকেট, এইবিলাক চব দি দিছে। এয়া কি এটা ষ্ট্ৰও দিছে, এইখিনি মই হায়াৰ অলৰেডি যি বস্তু আছে সেয়া ৰাখিলোঁ আৰু এয়া ৱাটাৰ বটল অলৰেডি আছিলেই। আৰু চাওক এপা দিছে আমাক গোলাপ, চবকে গোলাপ দিয়ে ৱেলকাম কৰে। আৰু ইয়াতে ফুড আপুনি 24 আৱাৰ্ছ মানে ৰুমতো অৰ্ডাৰ কৰিব পাৰে, মাতিব পাৰে। চ' সেইকাৰণে ইয়াতে মেনুখন এইখন স্কেন কৰাৰ লগে লগে মানে ইয়াতে মেনুখন আহি যায়। চ' সেইখনো ইয়াতে ইয়াতে দি থৈছে। বাহিৰৰ ভিউ কি ধুনীয়া লাগিছে হয়নে, পুৰা ডাৱৰেৰে ভৰি আছে আৰু অলপ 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 কিনকিনীয়া মানে বৰষুণো দি আছে, জাষ্ট অলপ ৰখিছে আকৌ বৰষুণ দিছে, এনেকৈ ইয়াতে বেছি ৱেডাৰটো থাকে কাৰণ এইটো হিল ষ্টেচন হয় আৰু এতিয়া জাষ্ট মনচুন ষ্টাৰ্ট হৈছে। চ' বেছি বৰষুণো নহয়, বহুত বেছি বৰষুণ হ'লে কি মানে ক'তো ওলাইও যাব নোৱাৰি, বাহিৰতে ৰিজৰ্টত কি এক্টিভিটিজ থাকে সেইবিলাকো একো কৰিব নোৱাৰি, সেইকাৰণে
আপোনালোকে সেইফালে ৰিজৰ্ট আছে, ৰিজৰ্টৰ সেইফালে চুইমিং পুল, ট্ৰেম্পলিন আৰু বহুত এক্টিভিটিছ কিবা কিবি আছে। চ' আপোনালোকে চাই থাকিব এই ব্লগটো, আমি এটা তলততো চাব যাম, কিন্তু চাকে এইটো অহা নেক্সট ব্লগত আহিব গোটেই ৰিজৰ্টখনৰ টো আমি কি কি কৰিলোঁ আৰু আমি কি কি এক্টিভিটিজ কৰিম। তাতে বহুত এক্টিভিটিজ আছে, জিপ লাইনিং আছে, আৰ্চাৰী আছে, তিনিটা ডাঙৰ ডাঙৰ পুল আছে, স্পা, চনা আৰু খোৱা, খোৱাটো মেইন, ইয়াতে খোৱাও বহুত ধুনীয়া হয়, বুফে আছে। চ' দেখাম মই সেইটো আপোনালোকক নেক্সট ব্লগত, চ' নেক্সট ব্লগলৈকে আপোনালোকে চাই থাকিব। টিল দেন টেক কেয়াৰ, বাই।